নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছো আজি আমাৰ অন্য এটা ভিডিঅলৈ বন্ধুসকল আজি এই ভিডিঅটোত মই আপোনালোকৰ সৈতে আলোচনা কৰিম প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি চমুকৈ পিএম কিষাণক লৈ পেলাই বন্ধুসকল প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি ফালৰ পৰা এটা ডাঙৰ আপডেট ওলাই আহিছে আৰু আপুনি যদি পিএম কিষাণৰ অধীনৰ এজন প্ৰকৃত হিতাধিকাৰী হয় তেনেহ'লে এই ভিডিঅটো অকণো স্কিপ নকৰি শেষলৈকে চাই থাকিব তো বন্ধুসকল কথাটো এনেকুৱা ধৰণৰ আপুনি যদি পিএম কিষাণৰ এজন প্ৰকৃত হিতাধিকাৰী হয় আৰু হিতাধিকাৰী হোৱাৰ পিছতো যদি আপুনি পিএম কিষাণৰ যোনসমূহ ইনষ্টলমেণ্ট আছে সেই ইনষ্টলমেণ্টসমূহ আপুনি যদি পোৱা নাই তেনেহ'লে আপুনি এতিয়া এই ইনষ্টলমেণ্টসমূহ পাবৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব মানে এখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আছে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতহে আপুনি সেই ইনষ্টলমেণ্টসমূহ পাই যাব তো আপোনাৰ নাম যদি সেই পিএম কিষাণৰ যোনখন লিষ্ট হয় সেই লিষ্টখনত যদি আপোনাৰ নামটো আছে আৰু তাৰপিছতো যদি আপুনি পিএম কিষাণৰ পইচাসমূহ পোৱা নাই তেনেহ'লে আপুনি এই ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব তেতিয়াহে আপুনি পিএম কিষাণৰ যোনসমূহ ইনষ্টলমেণ্ট পোৱা নাই সেই ইনষ্টলমেণ্টসমূহ আপুনি পাই যাব এতিয়া আপোনালোকে এই ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন কেনেদৰে ফিল আপ কৰিব আৰু এই ফৰ্মখন ক'ত পাব ক'ত কেনেদৰে গৈ আপোনালোকে জমা কৰিবগৈ এই ফৰ্মখন সম্পূৰ্ণ সবিশেষ আজি এই ভিডিঅ'টো যেতিয়া মই আপোনালোকৰ সৈতে আলোচনা কৰিম তো আপোনালোকে জানিবলৈ ভিডিঅ'টো অকণ স্কিপ নকৰি শেষলৈকে চাই থাকিব আহক বন্ধুসকল এতিয়া বেছি দেৰি নকৰোঁ আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল পি এম কিষাণৰ ফালৰ পৰা এখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ওলাই আহিছে আৰু যোনসকলৰ নাম পি এম কিষাণৰ লিষ্টত আছে আৰু তেওঁলোকে পি এম কিষাণৰ কিস্তিসমূহ লাভ কৰা নাই তো তেওঁলোকে এই ফৰ্মখন ফিল আপ কৰিব লাগিব তো আপুনি যদি পি এম কিষাণৰ পইচাসমূহ পোৱা নাই তেনেহ'লে আপোনালোকে এতিয়াই এই ফৰ্মখন ফিল আপ কৰি পেলাই আপুনি জমা দিব লাগিব তো পোনপ্ৰথমে মই ফৰ্মখনৰ ফালে আহিছোঁ আপোনালোকে এই ফৰ্মখন ক'ত পাব তো ফৰ্মখনৰ লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত আছে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত যোনটো লিংক আছে সেই লিংকটো দি গৈ পেলাই আপুনি ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব নহ'লে আপোনালোকে এই ফৰ্মখন আপোনালোকৰ গাঁৱৰ গাঁও পঞ্চায়তত পাই যাব নহ'লে এগ্ৰিকালচাৰ যি অফিচ আছে তো আপোনালোকে এগ্ৰিকালচাৰ অফিচতো এই ফৰ্মখন পাই যাব তো বন্ধুসকল এতিয়া পোনপ্ৰথমে মই ফৰ্মখনৰ ফালে আহিছোঁ তো এইখন হৈছে তিনিখন পেজৰ ফৰ্ম আপুনি এই তিনিখন পেজৰ ফৰ্মখন ফিল আপ কৰিলেহে আপুনি যদি পি এম কিষাণৰ পইচাসমূহ নাই পোৱা তেতিয়াহে আপুনি পি এম কিষাণৰ পইচাসমূহ পাই যাব এতিয়া পোনপ্ৰথমে ফৰ্মখনৰ ফালে আহিছোঁ আপোনালোকে ফৰ্মখন কেনেদৰে ফিল আপ কৰিব ইয়াত আছে প্ৰথমতে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি পি এম কিষাণ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আৰু ওপৰত আছে ৰিচিপ্ট নাম্বাৰ আপোনালোকে ৰিচিপ্ট নাম্বাৰটো লিখিব নালাগে আৰু তাৰপিছত আছে ডেট তো আপুনি এই ফৰ্মখন কোন তাৰিখে জমা দিবগৈ সেই তাৰিখটো আপুনি ইয়াত লিখি দিব যোনটো ইয়াৰ ওপৰত ডেট অপশ্যনটো আছে আৰু এইফালে ছাইডত আছে পাছপোৰ্ট ছাইজৰ আপোনালোকৰ এখন ফটো এই ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব তাৰপিছত বন্ধুসকল ইয়াত এক নম্বৰটো আছে ডিষ্ট্ৰিক্ট তো আপুনি কোনখন ডিষ্ট্ৰিক্টৰ পৰা বিলং কৰে পোনপ্ৰথমে সেই ডিষ্ট্ৰিক্টখন লিখি ল'ব লাগিব আৰু ইয়াত দুই নম্বৰটো আছে ছাব ডিষ্ট্ৰিক্ট তো আপোনালোকৰ ছাব ডিষ্ট্ৰিক্ট কি হয় মানে আপোনালোকৰ সমষ্টি যি হয় আপুনি এই সমষ্টিটোৰ নামটো ইয়াত লিখি দিব লাগিব তাৰপিছত আছে চাৰ্কুল তেহচিল ব্লক তো আপোনালোকৰ চাৰ্কুল অফিচ ক'ত আছে তো আপুনি সেই ঠাইখনৰ নাম ইয়াত লিখি দিব লাগিব তাৰপিছত আছে চাৰি নম্বৰটো ব্লক তো আপোনালোকৰ খণ্ড বা ব্লক যি হয় আপোনালোকে ইয়াত লিখি দিব তো অসমীয়াত খণ্ড বুলি কয় আৰু ইংৰাজীত ব্লক বুলি কয় তাৰপিছত বন্ধুসকল আছে নেম অফ দ্য মিউনিচিপালিটি গ্ৰাম্য পঞ্চায়ত ভিলেজ তো আপুনি যদি মিউনিচিপালিটি এৰিয়া থাকে তেনেহ'লে আপুনি মিউনিচিপালিটিৰ এৰিয়াৰ নামটো ইয়াত লিখি দিব নহ'লে আপোনালোকৰ ইয়াত গ্ৰাম্য পঞ্চায়তৰ নামটো লিখি দিব আপোনালোকৰ পঞ্চায়ত যি হয় নহ'লে আপুনি ইয়াত ভিলেজৰ নামটো লিখি দিব তাৰপিছত বন্ধুসকল ছয় নম্বৰটো আছে ফুল নেম অফ দ্য ফাৰ্মাৰ ইন কেপিটেল তো আপোনালোকে কেপিটেলত যোনজন বেনিফিচিয়াৰী হয় তো সেই বেনিফিচিয়াৰীজনৰ নামটো ইয়াত আপোনালোকে লিখি দিব তাৰপিছত ইয়াত বন্ধুসকল আছে সাত নম্বৰটো সাত নম্বৰটো আছে ডেট অফ বাৰ্থ তো আপোনালোকে ডেট অফ বাৰ্থটো ইয়াত লিখিব লাগিব যোনজন ফাৰ্মাৰৰ নামত আপুনি এই ফৰ্মখন ফিল আপ কৰি আছে মানে যোনজন বেনিফিচিয়াৰী নামত তো সেই বেনিফিচিয়াৰীজনৰ যোনখন আধাৰ কাৰ্ডত যোনটো ডেট অফ বাৰ্থ আছে তো আধাৰ কাৰ্ডখন আপোনালোকেতো দিছিলে ন সেই আধাৰ কাৰ্ডখনত যোনটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো আপুনি ইয়াত লিখি দিব লাগিব তাৰপিছত বন্ধুসকল আছে আঠ নম্বৰটো জেণ্ডাৰ তো জেণ্ডাৰ যি হয় লিখি দিব মেল ফিমেল ট্ৰেন্সজেণ্ডাৰ যি হয় লিখি দিব তাৰপিছত বন্ধুসকল ন নম্বৰটো আছে মেৰিটেল ষ্টেটাছ তো আপুনি যদি বিবাহিত হয় য়েছ দিব যদি বিবাহিত নহয় তেনেহ'লে ন' বুলি লিখি দিব তাৰপিছত আছে ফাদাৰ হাজবেণ্ড নেম যদি আপুনি পুৰুষ হয় তেনেহ'লে আপুনি ইয়াত আপোনাৰ দেউতাৰ নামটো লিখি দিব যদি আপুনি মহিলা মানুহ হয় তেনেহ'লে আপোনাৰ হাজবেণ্ডৰ নামটো লিখি দিব তাৰপিছত বন্ধুসকল এঘাৰ নম্বৰটো আছে মোবাইল নাম্বাৰ আপোনালোকৰ মোবাইল নাম্বাৰটো শুদ্ধকৈ বৰ্তমান যোনটো মোবাইল নাম্বাৰ এক্টিভ সেই মোবাইল নাম্বাৰটো আপোনালোকে ইয়াত লিখি দিব তাৰপিছত বন্ধুসকল বাৰ নম্বৰটো আছে এইফালে আধাৰ নাম্বাৰ তো আপোনালোকৰ আধাৰ কাৰ্ড থকাটো জৰুৰী মানে ইম্পৰ্টেণ্ট আপোনালোকৰ আধাৰ কাৰ্ড থাকিবই লাগিব যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেতিয়াহ'লে কিন্তু নহ'ব আপোনালোকে ইয়াত আধাৰ কাৰ্ডৰ নাম্বাৰটো বহুৱাব লাগিব যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেনেহ'লে আপুনি অতি সোনকালে আধাৰ কাৰ্ডখন বনাই লওক তাৰপিছত বন্ধুসকল তেৰ নম্বৰটো আছে আই ডি প্ৰুফ ছাবমিটেড তো আপোনালোকে আই ডি প্ৰুফ হিচাপে যিকোনো এখন ডকুমেণ্ট দিব লাগিব আপোনাৰ ভোটাৰ আই ডি হওক বা পান কাৰ্ডেই হওক ড্ৰাইভিং লাইচেঞ্চেই হওক যিকোনো এখন আই ডি প্ৰুফ ছাবমিট আপুনি ইয়াত কৰিব লাগিব তাৰপিছত বন্ধুসকল আছে কাৰ্ড নাম্বাৰ তো আপোনালোকৰ কাৰ্ড নাম্বাৰ যি হয় আপোনালোকে ইয়াত বহুৱাই দিব তো আই ডি প্ৰুফখনৰ যোনটো কাৰ্ড নাম্বাৰ হয় সেই কাৰ্ড নাম্বাৰটো আপুনি ইয়াত বহুৱাই দিব আপুনি তেৰ নম্বৰটো ধৰক আই ডি প্ৰুফ যদি আপুনি পান কাৰ্ড দিয়ে আপুনি ইয়াত পান কাৰ্ড বুলি লিখিব আৰু কাৰ্ড নাম্বাৰটো ইয়াত বহুৱাব যদি আপুনি ড্ৰাইভিং লাইচেঞ্চ দিয়ে ইয়াত ড্ৰাইভিং লাইচেঞ্চ বুলি লিখিব আৰু ড্ৰাইভিং লাইচেঞ্চৰ নাম্বাৰটো ইয়াত বহুৱাই দিব তাৰপিছত বন্ধুসকল আছে পোন্ধৰ নম্বৰটো ৰেচিডেঞ্চিয়েল এড্ৰেছ তো আপুনি আপোনালোকৰ গাঁওখনৰ নাম আপোনালোকৰ পোষ্ট অফিচ থানা সকলোখিনি আপুনি ইয়াত শুদ্ধকৈ লিখি দিব
তাৰ পিছত এটা বনহকাল ইয়াত আছে পিন কোড তো আপোনালোকৰ পিন কোডটো জুনটো হয় আপুনি খুদ্ধকে ইয়াত পিন কোডটো লিখি দিব আৰু এফালে 16 নম্বৰটো আছে কেটাগৰি তো আপোনালোকৰ কেটাগৰি জি হয় এসটি এসসি ওবিসি জেনেৰেল এমওবিসি জি হয় আপুনি ইয়াত লিখি দিব যদি আপুনি ওবিসি হয় ওবিসি লিখিব যদি এসটি এসসি জেনেৰেল এমওবিসি হয় আপুনি ইয়া লিখি দিব তাৰ পিছত মানুহকল 17 নম্বৰটো আছে ডিটেইলছ অফ ফেমিলি মেম্বাৰছ তো আপোনালোকৰ ঘৰখনত যিমানজন ফেমিলি মানুহ আছে আপুনি সকলোৰে নামটো ইয়াত বহুৱাব লাগিব এতিয়া ইয়াত আপোনালোকে 1 নম্বৰ 2 নম্বৰ দি পেলাই বহুৱাই যাব পুনৰবাৰ ফেমিলিৰ নামটো বহুৱাব তাৰ পিছত যোনজনৰ আপুনি নামটো লিখে প্ৰথমে তেওঁ ডেট অফ বাৰ্থটো লিখিব লাগিব তাৰ পিছত তেওঁ আধাৰ কাৰ্ড থকাটো জৰুৰী মানে আপুনি ইয়াত যাৰ নামটো ভৰোৱা আপোনালোকৰ ফেমিলিৰ সকলোৰে কিন্তু আধাৰ কাৰ্ড থাকিবই লাগিব আৰু আপুনি ইয়াত ফেমিলিৰ প্ৰথমতে নামকেইটা লিখি ল'ব তাৰ পিছত ডেট অফ বাৰ্থকেইটা লিখিব সকলোৱে তাৰ পিছত আধাৰ নাম্বাৰ তাৰ পিছত ৰিলেশ্যনশ্বিপ ইন টু দ্য এপ্লিকেণ্ট তো যোনজন আবেদনকাৰী হয় এই ফৰ্মখন মানে যোনজন হিতাধিকাৰীয়ে পূৰণ কৰি আছে সেই হিতাধিকাৰীজনৰ লগত কি হয় ৰিলেশ্যন আপুনি ইয়াৰ ৰিলেশ্যনটো লিখিব তাৰপিছত এনি লেণ্ড হোল্ডিং ইন হিজ হাৰ নেম তো আপুনি ইয়াত লিখি দিব তাৰপিছত এতিয়া বন্ধুসকল 18 নম্বৰটো আছে ডিটেইল অফ দ্য কালেক্টিভ লেণ্ড হোল্ডিং তো আপুনি 1 নম্বৰটো আছে কমিউনিটি বেছ প্ৰাইভেট তো আপুনি যদি কমিউনিটি বেছড হয় তেনেহ'লে আপুনি ইয়াত লিখি দিব যদি আপুনি প্ৰাইভেট হয় তেনেহ'লে ইয়াত প্ৰাইভেট বুলি লিখি দিব তো আপুনি এই 18 নম্বৰ এইটো লিখিলেও হ'ল নিলিখিলেও হৈ যাব তাৰপিছত বন্ধুসকল ইয়াত বি নম্বৰটো আছে আপুনি ইয়াত এতিয়া কি কৰিব লাগিব আপোনালোকৰ পতা ঠিক আছে আপোনালোকৰ মাটি যোনখন পতা হয় সেই পতাখনৰ নামটো ইয়াত লিখিব লাগিব তাৰপিছত নেম অফ দ্য ৰেভিনিউ ভিলেজ তো পতাখনত যোনখন যোনকেইখন গাঁও থাকে গাঁওকেইখনৰ নাম লিখিব লাগিব তাৰপিছত আপোনালোকৰ ডাক নাম্বাৰ লিখিব লাগিব তাৰপিছত পতা নাম্বাৰ তাৰপিছত আপোনালোকৰ এৰিয়াটো লিখিব লাগিব সেই পতাখনত মানে আপোনালোকৰ কিমান এৰিয়া আগুৰি আছে বা আপোনালোকৰ কিমানখিনি মাটি আছে সকলোখিনি ডিটেইলছ আপোনালোকে ইয়াত লিখিব লাগিব আৰু তাৰপিছত তলত টোটেল আপোনালোকৰ কিমান মাটি আছে কিমান বিঘা বা কিমান কথা আছে আপুনি ইয়াত লিখি দিব লাগিব তাৰপিছত এতিয়া বন্ধুসকল পেজ নাম্বাৰ 2 আহিছোঁ ইয়াত এতিয়া আপুনি কি কৰিব লাগিব পোনপ্ৰথমে বেংক নাম্বাৰটো ভৰাব লাগিব আৰু যোনজন আবেদনকাৰীৰ নামত আপুনি এই ফৰ্মখন ফিল আপ কৰে সেই আবেদনকাৰীজনৰ কিন্তু বেংক একাউণ্ট আৰু আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক যদি আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট নাই তেতিয়াহ'লে কিন্তু নহ'ব নিজৰ বেংক একাউণ্ট থাকিবই লাগিব অইনৰ বেংক একাউণ্ট দিলেও কিন্তু নহ'ব তো ইয়াত এতিয়া পোনপ্ৰথমে 19 নম্বৰটো আছে বেংক ডিটেইলছ অফ দ্য ফাৰ্মাৰ এপ্লিকেণ্ট তো ইয়াত 1 নম্বৰটোত আপোনালোকে বহাব লাগিব নেম অফ দ্য বেংক ব্ৰাঞ্চ তো আপোনালোকৰ কোনটো ব্ৰাঞ্চত বেংক একাউণ্ট আছে আপুনি ইয়াত লিখি দিব যদি এছ বি আইত আছে এছ বি আই বা ইউনাইটেড যদি আছে ইউনাইটেড লিখি দিব তাৰপিছত আছে নেম অফ দ্য একাউণ্ট হোল্ডাৰ তো একাউণ্ট হোল্ডাৰৰ নামটো আপোনালোকে ইয়াত লিখি দিব একাউণ্ট হোল্ডাৰৰ নামটো যি হয় লিখি দিব বা যোনজন আবেদনকাৰীৰ নামত এই ফৰ্মখন ফিল আপ কৰি আছে তেওঁৰ নামটো ইয়াত লিখি দিব তাৰপিছত আছে IFSC কোড তো আপোনালোকে চাব বেংক পাছবুকখনৰ সোঁ চাইডে তলত কিছুমান পাছবুকৰ তলত থাকে কিছুমান পাছবুকৰ বাওঁ চাইডে তলত থাকে তো আপোনালোকে IFSC কোডটো ইয়াত বহুৱাই দিব তাৰপিছত আছে একাউণ্ট নাম্বাৰ তো আপোনালোকে আপোনালোকৰ একাউণ্ট নাম্বাৰটো শুদ্ধকৈ ইয়াত বহুৱাই তাৰপিছত বন্ধুসকল 20 নম্বৰটো তো ইয়াত 19 দুটা হৈ গৈছে কিন্তু এইটো 20 নম্বৰ হ'ব লাগিছিলে এতিয়া 20 নম্বৰটো মই আপোনালোকক ইমান কৈ দিয়াৰ প্ৰয়োজন নাই আপোনালোকে ইয়াত সকলোৱে জানে ইয়াত ইয়েছ ন' মাৰিব লাগে তো ইয়াত সুধিছে কি মই আপোনালোকক থুলমূলকৈ বুজাই দিছোঁ চাওক যদি আপোনালোকক মই গোটেইখিনি বুজাই দিওঁ ভিডিঅ'টো বহুত লেণ্ডিং হৈ যাব তো সেইকাৰণে মই আপোনালোকক থুলমূলকৈ বুজাই দিছোঁ ইয়াত এতিয়া 1 নম্বৰটো আছে যদি আপোনালোকৰ ঘৰত ক্লাছ 1-3 এনেকুৱা ৰেংকৰ যদি অফিচাৰবিলাক আছে চেণ্ট্ৰেল ষ্টেট চেণ্ট্ৰেলৰ হওক বা ষ্টেট গভৰ্ণমেণ্টৰ হওক তেনেহ'লে আপুনি ইয়াত ইয়েছ মাৰিব যদি নাই ন' মাৰিব তাৰপিছত বন্ধুসকল আছে যে আপোনালোকৰ মান্থলি পেঞ্চন 10,000 ওপৰত হয় নেকি যদি হয় ইয়েছ মাৰিব যদি নহয় ন' মাৰিব বা আপোনালোকে ইনকাম টেক্স পে' কৰে নেকি যদি কৰে ইয়েছ মাৰিব যদি নকৰে ন' মাৰিব আৰু ইয়াত আছে এতিয়া ধৰক আপোনালোকৰ ঘৰত প্ৰেজেণ্ট মিনিষ্টাৰ বা ষ্টেট মিনিষ্টাৰ MP MLA XMLA মেয়ৰ মেজৰ জিলা পৰিষদ এনেকুৱা ধৰণৰ কোনোবা মানুহ আছে নেকি যদি আছে ইয়েছ মাৰিব যদি নাই ন' মাৰিব তাৰপিছত সুধিছে ডক্টৰ ইঞ্জিনিয়াৰ লয়াৰ চাৰ্টাৰ একাউণ্টেণ্ট এনেকুৱা ধৰণৰ মানুহ আছে নেকি বা এনেকুৱা ধৰণৰ জব কৰা মানুহ আছে নেকি যদি আছে ইয়েছ মাৰিব যদি নাই ন' মাৰিব তাৰপিছত বন্ধুসকল ইয়াত এতিয়া আছে ছেল্ফ ডিক্লেৰেশ্যন তো আপুনি ইয়াত পোনপ্ৰথমে লিখিব লাগিব আপোনাৰ নামটো লিখিব লাগিব মানে যোনজন আবেদনকাৰী নামত আপুনি ফৰ্মখন ফিল আপ কৰি আছে তেওঁৰ নামটো লিখিব লাগিব তাৰপিছত তেওঁৰ পিতাৰ নাম বা যদি মহিলা মানুহৰ নামত এইখন ফৰ্ম ফিল আপ কৰি আছে তেওঁৰ হাজবেণ্ডৰ নাম আপোনালোকে ইয়াত লিখি দিব লাগিব তাৰপিছত বন্ধুসকল ইয়াত লিখিব লাগিব তেহচিল আপোনালোকৰ তেহচিল যি হয় আপোনালোকে তেহচিলটো লিখি দিব তাৰপিছত বন্ধুসকল আছে চাব ডিভিজন আপোনালোকৰ সমষ্টিটো লিখি দিব তাৰপিছত আছে ডিষ্ট্ৰিক্ট আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্টটো ইয়াত লিখি দিব তাৰপিছত ইয়াত যোনখিনি আছে এইখিনি আপুনি পঢ়িবও পাৰে নপঢ়িব পাৰে যদি আপুনি ইচ্ছা কৰে আপুনি এইখিনি পঢ়ি ল'ব যদি ইচ্ছা নকৰে নপঢ়িলেও হৈ যাব তাৰপিছত বন্ধুসকল তলত আহিব তলত আহি আপুনি ইয়াত দেখা পাব ডেট প্লেচ তো আপুনি এই ফৰ্মখন যোন তাৰিখে গৈ পেলাই জমা দিবগৈ আপুনি ক'ত জমা দিব মই কৈ আছোঁ তো সেই ফৰ্ম যোন তাৰিখে জমা দিব সেই তাৰিখে আপুনি মানে সেই তাৰিখটো আপুনি ইয়াত লিখি দিব তাৰপিছত আছে প্লেচটো আপুনি কোনখন গাঁৱৰ বা আপুনি ক'ৰ পৰা গৈছে আপোনাৰ প্লেচটো ইয়াত লিখি দিব
তাৰ পিছত আছে ইয়াত আপোনাৰ নাম তো আপোনাৰ নামটো ইয়াত শুদ্ধকে লিখিব বা যোনজন আবেদনকাৰী হয় তেওঁ সহি মাৰিব দিব ইয়াত তাৰ পিছত এড্ৰেছটো ইয়াত ভালৰে শুদ্ধকে লিখি দিব তাৰ পিছত ইয়াত ষ্টাম্প মাৰিব আপুনি যোন ফৰ্মখন জমা দিব তাৰ তেওঁলোকৰ অফিচৰ মানুহে ইয়াত ষ্টাম্প মাৰিব তাৰ পিছত বন্ধুসকল ইয়াত আছে ফিল ভেৰিফিকেশ্যন ৰিপৰ্টটো এই ওপৰখিনি আপুনি ফিল আপ কৰিব নালাগে ওপৰখিনি অফিচৰ অফিচিয়েলিভাৱে তেওঁলোকে ফিল আপ কৰিব নেম অফ দ্য ভেৰিফিং অফিচাৰ তো এইখিনি অফিচিয়েলিভাৱে তেওঁলোকে ফিল আপ কৰিব কিন্তু ইয়াত আপোনালোকে দেখিছে ছিগনেচাৰ অফ দ্য ভেৰিফাই অথৰিটি তো যেতিয়া আপোনাৰ এই ফৰ্মখন আপুনি জমা দিব তেতিয়া যোনজনে আপোনাৰ পৰা সেই ফৰ্মখন ল'ব তো তেওঁ ইয়াত চহী মাৰিব চহী মাৰি তেওঁ ইয়াত এটা চিম্বল মাৰি দিব মানে সেই অফিচৰ তেওঁলোকে চিম্বলটো ইয়াত মাৰি দিব তাৰপিছত ইয়াত তেওঁলোকে ডি এইচ এড ইয়াত সকলোখিনি লিখিব তো এনেদৰে আপুনি এই ফৰ্মখন ফিল আপ কৰিব পাৰে আৰু তলৰ ফালে কিছু গাইডলাইনছ আছে আপুনি যদি গাইডলাইনছখিনি পঢ়িব বিচাৰে তেনেহ'লে আপুনি পঢ়ি ল'ব পাৰে তো তিনি নম্বৰ ফৰ্মখনত খালি গাইডলাইনছখিনি আছে যদি আপুনি গাইডলাইনছখিনি পঢ়ি ল'ব বিচাৰে তেনেহ'লে আপুনি পঢ়িব পাৰে যদি নপঢ়ো বুলি ভাবে একো কথা নাই কিন্তু আপুনি প্ৰথম পেজৰ ফৰ্মখন আৰু দুই নম্বৰ পেজৰ ফৰ্মখন কিন্তু আপুনি ফিল আপ কৰিব লাগিব মই আপোনালোকক আকৌ কৈছোঁ দুই নম্বৰ পেজৰ যোনখিনি তলত আছে ফিল ভেৰিফিকেশ্যন ৰিপৰ্ট এইখিনি অফিচিয়েলিভাৱে অফিচত ফিল আপ কৰিব আপুনি কিন্তু ফিল আপ কৰিব নালাগে যদি আপুনি ফিল আপ কৰে কিন্তু আপোনাৰ ফৰ্মখন কেঞ্চেল হৈ যাব ঠিক আছে তো আপুনি এই এনেদৰে ফৰ্মখন অতি সহজতে ফিল আপ কৰিব পাৰে আৰু এতিয়া এই ফৰ্মখন আপোনালোকে ক'ত পাব মই ভিডিঅ'ৰ প্ৰথমতে কৈছোঁ ফৰ্মখন ক'ত পাব আকৌ কৈ দিছোঁ এই ফৰ্মখনৰ লিংক মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আছে আপোনালোকে গৈ অতি সহজতে এই ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰে ডাউনলোড কৰি আপুনি প্ৰিণ্ট আউট কৰি আনিব পাৰে নহ'লে আপোনালোকৰ যি পঞ্চায়ত আছে আপোনালোকে পঞ্চায়ত পাই যাব নহ'লে আপোনালোকৰ ব্লকতো এই ফৰ্মখন পাই যাব নহ'লে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ যি এগ্ৰিকালচাৰ অফিচ আছে আপোনালোকে এগ্ৰিকালচাৰ অফিচতো এই ফৰ্মখন পাই যাব এতিয়া আপোনালোকে ফৰ্মখন ভালদৰে ফিল আপ কৰিলে আপোনালোকে ফৰ্মখন ফিল আপ কৰি জমা ক'ত দিব তো আপোনালোকে এই ফৰ্মখন ভালদৰে শুদ্ধকৈ ফিল আপ কৰিব সকলোখিনি ফিল আপ কৰি ল'ব মই আকৌ কৈছোঁ আপোনালোকক কিন্তু যোনজন হিতাধিকাৰীৰ নামত আপুনি এই ফৰ্মখন ফিল আপ কৰে তেওঁ কিন্তু আধাৰ কাৰ্ড আৰু বেংক পাছবুক থকাটো বাধ্যতামূলক তেওঁ আধাৰ কাৰ্ড আৰু বেংক পাছবুক থাকিবই লাগিব যদি তেওঁ আধাৰ কাৰ্ড আৰু বেংক পাছবুক নাই তেতিয়া কিন্তু নহ'ব তো আপুনি এই ফৰ্মখন ভালদৰে ফিল আপ কৰিব ফিল আপ কৰি পেলাই আপুনি আপোনাৰ গাঁৱৰ যি গাঁও পঞ্চায়ত আছে তো আপুনি সেই গাঁৱৰ গাঁও পঞ্চায়তত গৈ জমা দিব পাৰিব নহ'লে যি এগ্ৰিকালচাৰ অফিচ আছে আপুনি সেই এগ্ৰিকালচাৰ অফিচত জমা দিবগৈ লাগিব এই ফৰ্মখন তো আপুনি সেই ফৰ্মখন জমা দি অহাৰ পিছত আপুনি যদি পি এম কিষাণৰ পইচাসমূহ পোৱা নাই তেতিয়াহে আপুনি পি এম কিষাণৰ পইচাসমূহ পাই যাব তো আপুনি যোনটো ইনষ্টলমেণ্টৰ পৰা পোৱা নাই সেই ইনষ্টলমেণ্টটোৰ পিছৰ পৰা আপুনি এই পইচাসমূহ পাই যাব তো এই ফৰ্মখন দুটা লেংগুৱেজত আছে এইটো মই আপোনালোকক ইংৰাজী লেংগুৱেজৰ ফৰ্মখন দেখুৱাই দিছোঁ আৰু অসমীয়া লেংগুৱেজৰ আমাৰ অসমীয়া লেংগুৱেজৰ এখন ফৰ্ম আছে তো সেই ছেম একেই সেইখনত খালি ইয়াত যোনখিনি ইংৰাজী লিখা আছে ডিষ্ট্ৰিক্ট চাব ডিভিজন এনেকুৱা ধৰণৰ তো সেইখনত খালি সকলোখিনি অসমীয়া লিখা আছে তো আপোনালোকে এইখন ফৰ্ম অতি সহজতে এনেদৰে ফিল আপ কৰি পেলাই আপুনি জমা দিব পাৰে আৰু আপুনি জমা দিয়াৰ পিছতে আপুনি পি এম কিষাণৰ যোনসমূহ ইনষ্টলমেণ্ট পোৱা নাই আপুনি সেই ইনষ্টলমেণ্টসমূহ পাই যাব তো বন্ধুসকল আজি আছিল এইটো ভিডিঅ' মই চমু এটা ইনফৰ্মেশ্যন আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ যদি আপুনি পি এম কিষাণৰ ইনষ্টলমেণ্টসমূহ পোৱা নাই তেনেহ'লে আপুনি আজি এই ফৰ্মখন ফিল আপ কৰক আৰু এই ফৰ্মখন ফিল আপ কৰি পেলাই আপুনি এগ্ৰিকালচাৰ অফিচ বা গাঁও পঞ্চায়তত গৈ পেলাই জমা দিয়ক আৰু ফৰ্মখনৰ লিংক মই আকৌ দিছোঁ মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আছে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব তো আশা কৰিলোঁ বন্ধুসকল আপোনালোকে ভিডিঅ'টোৰ পৰা কিবা জানিলে বুজিলে শিকিলে যদি আপোনালোকে ভিডিঅ'টোৰ পৰা কিবা জানিলে বুজিলে শিকিলে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱ মিতিৰ কুটুম সকলোলৈকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে এই ইনফৰ্মেশ্যনটোৰ বিষয়ে যাতে জানি উঠে আৰু আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট আপুনি যদি পোনপ্ৰথমে আমাৰ চেনেলটো ভিজিট কৰিছে তেনেহ'লে আজি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষতে যোনটো ঘণ্টা বটন আছে সেইটো দবাই অলপ প্ৰেছ কৰি ল'ব তেতিয়াহে মই যেতিয়া এনেকুৱা ধৰণৰ নতুন নতুন আপডেটছ লৈ আহোঁ আপোনালোকৰ মাজলৈ তেতিয়া আপুনি পোনপ্ৰথমে সকলোতকৈ আগতে গম পাব আৰু লগতে এই ভিডিঅ'টো শ্বেয়াৰ কৰি ল'ব লগতে ভিডিঅ'টো এটা লাইক কৰি দিব তো বন্ধুসকল আকৌ নেক্সট ভিডিঅ' নেক্সট টপিকতে লগৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈ বাই বাই জয় অসম।